নমস্কাৰ, মই আজি আকৌ আপোনালোকলৈ নতুন ৰেচিপি এটা লৈ আহিছোঁ। এইখিনি মচুৰ দালি হয় আৰু ইয়াতে লৈছোঁ মই সৰিয়হ কেইটামান লৈছোঁ, চাউল কেইটামান লৈছোঁ, আদা নহৰু এইখিনি লৈছোঁ আৰু এইখিনি মই একেলগে মিক্স কৰি পেলাই ইয়াতে দি দিম। এইখিনি আধা ঘণ্টা টাইম মই ভিজাই ৰাখিম, কোমলিব লাগিব। ইয়াতে ল'লোঁ এটা পিঁয়াজ ল'লোঁ, বেছি ডাঙৰ লোৱা নাই, মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ। এইটো গুচাই কৰি ধুই কৰি লৈছোঁ আৰু এইকেইটা জলকীয়া লৈছোঁ, 3টা ধুই লৈছোঁ আৰু এইকেইটা ভেদাইলতা পাত ধুনীয়াকৈ ছিগি মেলি ধুই কৰি লৈছোঁ। এইখিনি মই ধুনীয়াকৈ কাটি লৈছোঁ আৰু জলকীয়াখিনি মিহি মিহিকৈ কাটি লৈছোঁ আৰু পিঁয়াজখিনিও দেখিছে নহয়, একদম পূৰা মিহি মিহিকৈ কাটি লৈছোঁ, কাৰণ বৰাত দিব লাগিব যে একদম মিহি মিহিকৈ কাটি লৈছোঁ। আৰু ভেদাইলতা পাতখিনিও দেখিছে নহয়, এয়া চাওকচোন কি ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈছোঁ। আপোনালোকে এইদৰে কাটি ল'লে হ'ল। মিক্সিত দিলে মানে বেছি আৰু গুড়া হৈ যায়, ভাল নালাগে, সেইকাৰণে মই এইটো চাইজতে এইদৰে মিহি মিহিকৈ কাটি লৈছোঁ। আপোনালোকে এইদৰে কাটি ল'লে হ'ল। আৰু এইটো মিক্সি জাৰটো ল'লোঁ আৰু মচুৰ দালিখিনি মই আধা ঘণ্টামান ভিজাই ৰাখিছিলোঁ আৰু সেইখিনি এতিয়া ইয়াতে দিম। আৰু আপোনালোকে ইমান গুড়া কৰি নল'ব, অলপ গোটা টাইপতে ৰাখিব, বেছি গুড়া কৰিলে ভাল নালাগিব। এইখিনি মিক্সি বাতিত মই ধুনীয়াকৈ গুড়া কৰি লৈছোঁ আৰু এইখিনি ধুনীয়াকৈ উলিয়াই ল'লোঁ। উলিয়াই লৈ ইয়াতে সোৱাদ অনুযায়ী নিমখ দিছোঁ। আপোনালোকে যিটো পৰিমাণত খায় সেইটো পৰিমাণত নিমখটো ল'লেই হ'ল। আৰু এইখিনি কিন্তু হাতে দিয়ে ভালদৰে সানিব লাগিব, চামুচেদি সানিলে নহ'ব। হালধি দিব নালাগে, মই হালধি দিয়া নাই, আপোনালোকে হালধি নিদিলেও হ'ব ইয়াতে। আৰু এইখিনি এনেকৈ ল'ব, ধুনীয়াকৈ সানিলোঁ। সানাৰ পিছত আপোনালোকে এইটো এনেকৈ কৰিব, এটা লাডু নিচিনাকৈ বনাই পেলাই আৰু এনেকৈ এইদৰে এয়া চাওকচোন, এইটো জোখত বনালেই হ'ল। এয়া এইদৰে আপোনালোকে ধুনীয়াকৈ বনাই ল'লে হ'ল। আৰু এইখিনি বৰাখিনি কি ধুনীয়াকৈ হাতেদি মই বনাই ল'লোঁ, চাওকচোন আপোনাৰ গোল গোল হৈছে, কি ধুনীয়া হৈছে। আপোনালোকে এইদৰে বনাই ল'লে হ'ল। গেছত কেৰাহীটো বহাই দিলোঁ মই আৰু এতিয়া তেল দি দিছোঁ। তেলখিনি অলপ লৰাই দিছোঁ যে চাৰিও চাইডে লাগি যায়, তেলখিনি লাগি গ'লে মানে বৰাটো নধৰে। আৰু তেলখিনি গৰম হৈ গৈছে, তেলখিনি গৰম হোৱাত তেতিয়া মই বৰাকেইটা এটা এটাকৈ ধুনীয়াকৈ দি দিম। আৰু আপোনালোকে জুইটো একদম কমাই দিব, জুইটো বৰকৈ থাকিলে আৰু ভিতৰটো নিসিজিব, বাহিৰটো লাল হৈ একদম ক'লা হৈ যাব। সেইকাৰণে জুইটো একদম কমত আপোনালোকে দি পেলাই ভাজিব, যে ভিতৰটো ধুনীয়াকৈ সিজি যায়। আৰু এইদৰে কিন্তু বনাই খাব দেই, বহুতে টেষ্টি। এনেকৈ বনাই খালে মাছ মাংসও নালাগে, ইমানেই সোৱাদ লাগে। আপোনালোকে দালি ভাত ভাজি সৈতে এইদৰে বৰা বনাই খাব পাৰে, বহুতে টেষ্টি হয়। একবাৰ বনাই খাই ট্ৰাই কৰি চাব আপোনালোকে। আৰু ইলুটি শিলুটি কৰি আপোনালোকে ভালদৰে লৰাই দিলে হ'ল। এয়া দেখিছেনে বাৰু? আৰু এবাৰ লুটিয়াই দিওঁ, কম জুইত দিলে মানে বাই বাই লুটিয়াই দিব লাগে। আৰু হৈ গৈছে, এতিয়া নমাই দিম। একদম ধুনীয়া হৈছে, একদম আপোনালোকে যে খাব, একদম ধুনীয়া, একদম মচমচীয়া হৈছে দেই। এয়া মচুৰ দাইলৰ সৈতে আৰু ভেদাইলতা পাত দি বৰা বনালোঁ। আপোনালোকে এইদৰে বনাই খাব আৰু খাই পেলাই কমেণ্টত জনাব ভিডিঅ'টো কেনেকুৱা পালে। যদি ভাল পালে নিশ্চয় লাইক কমেণ্ট ফ'ল' কৰিব নাপাহৰিব। আজিলৈ ইমানতে সামৰিলোঁ, পুনৰ নেক্সট ভিডিঅ'ত লগ পাম। ভিডিঅ'টো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ। বাই বাই।